পুনৰবাৰ স্বাগতম জনাইছো আপোনালোকৰ চেনেল দ্য ডাৰ্ক ট্ৰাইবলৈ। আমাৰ যোৱাবাৰৰ টপিক আমুলৰ ভিডিঅ'টো চাই কেনেকুৱা পালে? আজিও এনেকুৱা এটা জ্ঞাত বিষয় আৰু কিছু অজ্ঞাত তথ্য লৈ আমি আপোনালোকৰ আগত আহিছো। আমাৰ আজিৰ টপিকটো হৈছে পাৰ্লেজি। আজিৰ দিনত আমাৰ ভাৰতৰ হয়তো এনেকুৱা কোনো ব্যক্তি নাই যিয়ে পাৰ্লেজি বিস্কুটৰ নাম শুনা নাই। স্বাধীনতাৰ আগৰে পৰা এতিয়ালৈ ৰাইজৰ মাজত পাৰ্লেজি এক সুকীয়া স্থান দখল কৰি আহিছে। শিশুৰ পৰা বৃদ্ধলৈ প্ৰতিজন ব্যক্তিৰ হৃদয়ত পাৰ্লেজি বিস্কুটৰ সৈতে থকা এটা হলেও স্মৃতি সাঁচি থোৱা আছে। আপোনাৰ এনেকুৱা কিবা স্মৃতি মনত পৰিছেনে? ভাৰতত ভাৰতীয়ৰ বাবে সজা এই বিস্কুটৰ কথাটো অলপ বেলেগ নে কি কয়? কেতিয়াবা ভাবি চাইছেনে কেনেকৈ পাৰ্লেজিয়ে এই স্থান দখল কৰিলে? কি এই পাৰ্লেজিৰ ইতিহাস? তেন্তে বলক এই পাৰ্লেজিৰ ইতিহাসৰ এটি ভুমুকি মাৰো। পাৰ্লেজি আজি বা যোৱাকালিৰ বিস্কুট নহয়। ভাৰতৰ স্বাধীনতাৰ আগতে পাৰ্লেজিৰ জন্ম হৈছিল। দৰাচলতে পাৰ্লেজিৰ আগত পাৰ্লে কোম্পানীটো স্থাপিত হৈছিল। পাৰ্লে কোম্পানীটো দেশপ্ৰেমৰ এটি ফল আছিল আৰু ইয়াক স্থাপন কৰিছিল মোহনলাল দয়ালে। দৰাচলতে সেই সময়ছোৱাত বিদেশী সামগ্ৰীৰে ভাৰতীয় বজাৰ ভৰি আছিল আৰু এই সামগ্ৰীবোৰৰ মূল্য আকাশলংঘী হোৱাৰ বাবে সাধাৰণ শ্ৰেণীৰ ভাৰতীয় নাগৰিকে এইবোৰ সামগ্ৰী কিনিব পৰা নাছিল। আৰু এনেকুৱা এটা সামগ্ৰী আছিল কেণ্ডি। সেইটো সময়ত আনফালে স্বদেশী আন্দোলনৰ জুই দেশৰ চুকে কোণে জ্বলি আছিল আৰু মোহনলাল দয়ালে এই আন্দোলনৰ পৰা বেছ প্ৰভাৱিত হৈছিল আৰু ব্ৰিটিছৰ এই কেণ্ডিৰ বিপৰীতে তেওঁ এক ভাৰতীয় কেণ্ডি ভাৰতীয়ৰ বাবে বনাবলৈ দৃঢ় প্ৰতিজ্ঞ হৈছিল, যাতে ভাৰতীয় লোকেও ইয়াৰ সোৱাদ উপভোগ কৰিব পাৰে। ইয়াৰ বাবে যাৱতীয় সকলো সামগ্ৰী আৰু প্ৰশিক্ষণৰ বাবে তেওঁ জাৰ্মানীলৈ ৰাওনা হ'ল। জাৰ্মানীত কেণ্ডি বনোৱা প্ৰশিক্ষণ লোৱাৰ পিছত তেওঁ এটা কেণ্ডি বনোৱা মেচিন ৭,০০০ টকাত কিনি ভাৰতলৈ ঘূৰি আহিল। আহিয়ে তেখেতে মুম্বাইৰ বিৰলা পাৰ্লাত এটি পুৰণি ফেক্টৰী কিনি কেণ্ডি বনোৱা মেচিনটো স্থাপন কৰে। সেই সময়ত তেওঁ মাত্ৰ ১২জন কৰ্মচাৰীহে নিয়োগ কৰে। এইখিনিতে মোহনলাল দয়ালৰ এটি কথা কওঁ ৰ'ব। কেণ্ডি বনোৱা থিৰাং কৰাৰ আগত তেওঁ ৰেচম সূতাৰ ব্যৱসায় কৰিছিল। স্বদেশ প্ৰেম আৰু স্বদেশী বস্তু প্ৰীতিয়ে তেওঁক এই কেণ্ডি বনোৱা ব্যৱসায়লৈ টানি আনে। এতিয়া আমি আকৌ ফেক্টৰীলৈ ঘূৰি যাওঁ বলক। সেই ১২জন কৰ্মচাৰীৰ সৈতে লগ হৈ দিন ৰাতি এক কৰি তেওঁ পুৰণি ফেক্টৰীটোক এক নতুন ৰূপ দিলে। তেওঁলোক কোম্পানীটোৰ কামত ইমানেই ব্যস্ত হৈ পৰিছিল যে কোম্পানীটোৰ এটি নাম দিবও পাহৰি গৈছিল আৰু অৱশেষত অনেক চিন্তা চৰ্চা কৰাৰ পিছত কোম্পানীটো স্থাপন কৰা ঠাইটুকুৰাৰ নামে দিয়ে কোম্পানীটোৰ নাম ৰাখিলে পাৰ্লে, যিহেতু ঠাইটুকুৰাৰ নাম আছিল পাৰ্লা। এই ফেক্টৰীটোৰ প্ৰথম প্ৰডাক্ট বনোৱা হৈছিল পাৰ্লে অৰেঞ্জ কেণ্ডি আৰু ই জনপ্ৰিয়তা লগে লগে লাভ কৰিব সক্ষম হয় আৰু অতি কম সময়ৰ ভিতৰতে আন বহুতো কেণ্ডি পাৰ্লেয়ে বজাৰলৈ লৈ আহে। এই সময়ছোৱাত ব্ৰিটিছে চাহৰ লগত বিস্কুট খোৱাটো এক সাধাৰণ কথা আছিল, কিন্তু সাধাৰণ জনতাৰ বাবে এইটো এক সপোন আছিল আৰু সাধাৰণ জনতাৰ দুখ দেখি মোহনলাল দয়ালে এইবাৰ ভাৰতত ভাৰতীয়ৰ বাবে বিস্কুট বনাব থিৰাং কৰিলে আৰু ১৯৩৯ চনত গোমধানেৰে পাৰ্লে গ্লুকো নামেৰে এটি বিস্কুট বনাই ভাৰতীয় বজাৰত মুকলি কৰি দিয়ে। পাৰ্লে গ্লুকো অতি কম দামত বজাৰত সুলভ হৈ পৰাত প্ৰতিজন ভাৰতীয়ৰ ই এক জীৱনৰ অনবদ্য অংগ হৈ পৰে আৰু সোৱাদতো ই অতি উত্তম হোৱাৰ বাবে এই বিস্কুট ভাৰতীয়ৰ লগতে বহু ব্ৰিটিছৰো মনৰ পচন্দ হৈ পৰে। পাৰ্লে গ্লুকো বিস্কুটে চাওঁতে ভাৰতীয় বজাৰত বৈদেশিক সকলো বিস্কুটক পিছ পেলাই ভাৰতীয় বজাৰ আৰু জনপ্ৰিয়তা দুয়োটাতে শৃংগত উপনীত হ'ল। কিন্তু দ্বিতীয় বিশ্বযুদ্ধৰ পিছত পাৰ্লে কোম্পানীটোত যেন কলা ডাৱৰ নামি আহিল। ভাৰতত গোমধানৰ উৎপত্তি লাহে লাহে কমি আহিল আৰু ১৯৪৭ চনত দেশ বিভাজনৰ পিছত এই সমস্যা ইমানেই বাঢ়ি গ'ল যে পাৰ্লেয়ে গ্লুকো বিস্কুট বনাবলৈ প্ৰয়োজনীয় গোমধান নোপোৱাৰ বিনিময়ত ইয়াৰ গ্লুকো বিস্কুট উৎপন্ন কৰা কিছু বছৰলৈ বন্ধ কৰিব লগা হয়। চাওঁতে পাৰ্লে গ্লুকোৰ অনুপস্থিতিয়ে ৰাইজৰ মাজত এক হাহাকাৰ পৰিস্থিতি উৎপন্ন কৰে, কাৰণ আছিল ইয়াৰ জনপ্ৰিয়তা। আৰু পাৰ্লেয়ে ৰাইজক আশ্বাস দিলে যে পৰিস্থিতি স্বাভাৱিক হলে পাৰ্লে গ্লুকো পুনৰ তেওঁলোকৰ মাজলৈ ঘূৰি আহিব আৰু ১৯৮২ চনত প্ৰতিশ্ৰুতি মতে পাৰ্লেয়ে তেওঁলোকৰ জনপ্ৰিয় বিস্কুট ৰাইজৰ মাজলৈ পুনৰাই লৈ আহে। পিছে এইবাৰ তেওঁলোকে ইয়াৰ নাম পাৰ্লে গ্লুকোৰ সলনি পাৰ্লে জি ৰাখিলে, কিয়নো গ্লুকো শব্দটোৰ কপিৰাইট তেওঁলোকৰ লগত নাছিল, যিহেতু এইটো গ্লুকো শব্দৰ পৰা লোৱা হৈছিল। আগৰবাৰৰ দৰে এইবাৰেও পাৰ্লে বিস্কুটে বজাৰত অভিলেখৰ ওপৰত অভিলেখ গঢ়িব আৰু ২০০৩ চনত পাৰ্লেজি বিস্কুটে পালে এক বিৰল কৃতিত্ব। ইয়াক বিশ্বৰ সৰ্বাধিক বিক্ৰী হোৱা বিস্কুট বুলি স্বীকৃতি প্ৰদান কৰা হ'ল। সময় অতিবাহিত হোৱাৰ লগে লগে পাৰ্লেজি বিস্কুটৰ সাম্ৰাজ্যখনো বিস্তাৰ হৈ গৈ থাকিল আৰু ২০১২ চনত সকলোকে হতবাক কৰি পাৰ্লে কোম্পানীয়ে অকল পাৰ্লেজি বিস্কুট বিক্ৰী কৰিয়ে ৫,০০০ কোটি টকাৰ মুনাফা আদায় কৰিব সক্ষম হ'ল আৰু পাৰ্লেজি ভাৰতত প্ৰথমটো FMCG প্ৰডাক্ট যিয়ে এই সংখ্যা চুবলৈ সক্ষম হৈছে। এক পৰিসংখ্যাৰ মতে পাৰ্লেয়ে প্ৰতি বছৰ প্ৰায় ১৪,৬০০ কোটি পাৰ্লেজি বিস্কুট উৎপন্ন কৰে আৰু ইয়াৰ পৰা অনুমান কৰিব পাৰি যে পাৰ্লেজি স্বাধীনতাৰ আগতেও হিট আছিল আৰু ই এতিয়াও ছুপাৰ হিট। আপোনাৰ বহুমূলীয়া সময় দিয়াৰ বাবে অন্তৰৰ পৰা ধন্যবাদ। আপোনাৰ এটা লাইক আৰু শ্বেয়াৰে আমাক উৎসাহ যোগায় আৰু পাৰ্লেজিৰ ওপৰত আপোনাৰ মতামত কমেণ্ট বক্সত আমাক জনাব। আজিলৈ ইমানেই, পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।